এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ দীঘলি বালিগাঁৱত আৰু এইখন ঘৰ হৈছে বিপুল সোণোৱালৰ ঘৰ আৰু বিপুল সোণোৱালৰ জ্যেষ্ঠ কন্যা দীতিমণি সোণোৱাল মোৰ সৈতে আছে আৰু দীতিমণি সোণোৱালৰ যদি পৰিচয় দিব খোজোঁ তেনেহ'লে দীতিমণি সোণোৱালে ভাৰোত্তোলন প্ৰতিযোগিতাৰ জৰিয়তে নিজৰ প্ৰতিভা দাঙি ধৰিবলৈ সক্ষম হৈছে। যোৱাকালি ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক্ৰীড়ানীতিৰ আধাৰত ইতিমধ্যে বা প্ৰায় অৰ্ধ শতাধিক খেলুৱৈক যিহেতু নিযুক্তি প্ৰদান কৰিলে সেই নিযুক্তি প্ৰদানত এগৰাকী নিযুক্তি লাভ কৰা এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলুৱৈ দীতিমণি সোণোৱাল আমাৰ সৈতে আছে আৰু ভাৰোত্তোলন প্ৰতিযোগিতা বিশেষকৈ বিগত গোৱাত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় যি খেল অনুষ্ঠিত হৈছিল 2023ৰ সেই খেলত তেওঁ আচলতে পদক আজৰি আনিবলৈ সক্ষম হৈছিল। সমগ্ৰ ৰাজ্যৰ লগতে ধেমাজি জিলাৰ এক জিলাখনলৈ এক সুনাম কঢ়িয়াই আনিছিল আৰু দীতিমণি সোণোৱালৰ পৰা আমি জানিব বিচাৰিম যে তেখেতৰ পৰৱৰ্তী লক্ষ্য কি আৰু কেনেধৰণে নিজৰ ভাৰোত্তোলনৰ চৰ্চা অব্যাহত ৰাখিছে, বৰ্তমান ক'ত কেনেধৰণে নিজৰ চৰ্চা কৰি থকা হৈছে। নমস্কাৰ, মই বৰ্তমান পাটিয়ালা NSNIS চেণ্টাৰত ট্ৰেইনিং কৰি আছোঁ, NCI চেণ্টাৰ, লগতে কেম্পো লাগি আছে, ছিনিয়ৰ কেম্প জুনিয়ৰ কেম্প সব তাতে হয়, মই তাতে ট্ৰেইনিং কৰোঁ। নেক্সট আপকামিং যোনবোৰ কম্পিটিশ্যন আছে, কমনৱেলথ চেম্পিয়নশ্বিপ আহি আছে, ছেপ্টেম্বৰ মাহত আছে কমনৱেলথ চেম্পিয়নশ্বিপ, যদি ছিলেকশ্যন হৈ যায় মই তাত পাৰ্টিচিপেট কৰিব যাম। এইটো ক'ত হ'ব সেইটোতো মই ভালকৈ গম নাপাওঁ, কিন্তু তাত পাৰ্টিচিপেট কৰিব। আৰু কি আছে আপকামিং বাছ 2024 আৰু নেশ্যনেল গেমছ আহি আছে আকৌ 2024 আৰু নেশ্যনেল চেম্পিয়নশ্বিপছ। ভৱিষ্যতে এনেই এই খেলৰ জৰিয়তে বিশেষকৈ এছিয়ান গেমছ আৰু অলিম্পিক গেমছ আছে, কেনেধৰণৰ এটা সপোন পুহি ৰখা হৈছে? সপোনটো চব স্পৰ্টছমেনে দেখে কি অলিম্পিক খেলিম, কিবা যিমানলৈকে পাৰোঁ সিমানটোতো কষ্ট কৰি যাম আৰু খেলি যাম। খেলি যাবা, খেলাৰ উপৰিও তুমি কি কি কৰি ভাল পোৱা? খেলাৰ উপৰি এতিয়াতো বাছ খেলি আছোঁ, পঢ়াৰ প্ৰতিটো ইমান ইণ্টাৰেষ্টটো নাই, বাছ তথাপি পঢ়ি আছোঁ ডিগ্ৰী। যোৱাকালি যেতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে খেলুৱৈসকলক যেতিয়া নিযুক্তি পত্ৰ দিলে কেনেধৰণৰ অনুভৱ কৰিছে? খেলুৱৈ আচলতে ভাৰোত্তোলন বা বিভিন্ন খেল খেলিও যে চৰকাৰী চাকৰি পাব পাৰি তাৰ কাৰণে কি ক'বা? আচলতে আগতেতো তেনেকৈ জব নিদিছিলে, কিন্তু যোৱা বছৰ নেশ্যনেল গেমছৰ পৰা যোনটো গুজৰাটত হৈছিলে তেতিয়াৰ পৰা নেশ্যনেল গেমছৰ যোনবোৰ মেডেলিষ্ট সেইবোৰক যোৱাবাৰো জব দিছিলে আৰু এইবাৰ আকৌ দিছে, তো গম পাইছিলে যে মেডেলৰ জব দিব দিয়াৰ কাৰণে ভাল লাগে। ভাল লাগিছে আৰু যিসকল নতুন প্ৰজন্ম যিসকল আছে তেওঁলোকলৈ কি আহ্বান জনাবা? স্পৰ্টছ এটা বহুত টাফ হয়, বহুত মন দি কৰিব লগা হয়, বহুত মানে পেচেণ্ট ৰাখি কৰিব লগা হয়, সেইটো ভালকৈ কৈ গ'লে ভাল আৰু। তুমি কেতিয়াৰ পৰা খেলি আছা? 2016ৰ পৰা মানে যেতিয়া খেলত যেতিয়া কেতিয়াবা বিফলতা হয় তেতিয়া মনটো কেতিয়াবা নিশ্চয় হতাশাত আহে, তেতিয়া কি কেনেকুৱা লাগে? আচলতে মেডেল নেপালে বেয়া লাগে, কিন্তু যদি বেষ্ট পাৰফৰ্মেঞ্চ দিওঁ মেডেল নেপায় তেতিয়া ইমান বেয়া নালাগে, যেতিয়া পাৰফৰ্মেঞ্চ একদম বেয়া হয় তেতিয়া যদি মেডেল পাওঁ মেডেল পায়ো তেতিয়া হেপি নহয় মানে মনত হয়। তোমাৰ এই খেলত কোনে কেনেধৰণে সহায় কৰিছে? পুৰা ফেমিলিৰ ফুল ছাপৰ্ট আছে, বৰদেউতাহঁত আছে, মামাহঁত, ধৰ্মেন্দ্ৰ কছাৰী, ধৰ্মেন্দ্ৰ সোণোৱাল, চব পুৰা ফেমিলি এতিয়া খাব সোণোৱাল কছাৰী। এতিয়া বিশেষকৈ আমি দেখা পাইছোঁ যে ঘৰখনৰ এটা যথেষ্ট এটা মানে আচলতে বিশেষভাৱে দেউতাই যথেষ্টখিনি পৰিশ্ৰম কৰিব লগা হৈছিল, মায়েও পৰিশ্ৰম কৰিব লগা হৈছিল, তাৰপিছত তোমাৰ এই সফলতা, এতিয়া চৰকাৰী এটা তুমি চাকৰি লাভ কৰিছা, কিন্তু সমান্তৰভাৱে তোমাৰ এই যি আচলতে পাটিয়ালা কেম্পত বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ কোন কোন খেলুৱৈ তোমাৰ লগত এনেধৰণে প্ৰেক্টিছত আছে? আচলতে পুৰা যিমান জানেই কমনৱেলথ গেমছৰ যিমান মেডেলিষ্ট আছে অলমষ্ট তাতে আছে, অলিম্পিক মেডেলিষ্ট মীৰাবাই চানু তাইও তাইতে ট্ৰেইনিং কৰে। কেনেকুৱা লাগে যোন ইমান ভালকৈ তাৰ ভালেই লাগে। হয়, এয়া আছিল দীতিমণি সোণোৱাল, তেওঁ আচলতে বিশেষভাৱে এনেধৰণৰ সাক্ষাৎকাৰত তেওঁ আচলতে তেওঁ কথা কোৱাৰ কোনো বিশেষ অভ্যাস নাই, কিন্তু সমান্তৰালভাৱে তেওঁৰ যি চৰ্চা এই চৰ্চাই কিন্তু তেখেতৰ এই ঘৰখনৰ লগতে এই অঞ্চলটোলৈ এটা হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে, কাৰণ দীতিমণি সোণোৱালে যিখন ঘৰৰ পৰা প্ৰতিনিধিত্ব কৰি গৈছে কাৰণ তেওঁৰ পিতৃ মাতৃয়ে যথেষ্ট এটা
অভাব অনাটনৰ মাজত তেওঁৰ জ্যেষ্ঠ কন্যাক খেললৈ বুলি তেওঁ উলিয়াই পঠিয়াইছিল আৰু মাতৃৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম যিহেতু আমি মেডেল পোৱাৰ পিছতে এইখন ঘৰলৈ আহিছিলোঁ আৰু কেনেকুৱা কালি যোৱাকালি চৰকাৰে ছোৱালীকেইটা চাকৰি দিলে চৰকাৰৰ প্ৰতি কি আচলতে কেনেধৰণৰ এটা আপোনালোকৰ অনুভৱ হৈছে চৰকাৰৰ প্ৰতি ভালে লাগিছে ইমান কষ্ট বলত যে চাকৰিটো দিছে আৰু যাতে ইমানখিনি কষ্ট নহওক চৰকাৰক মই ধন্যবাদ জনাইছোঁ আৰু আগুৱাই যাওক চাকৰিটো থাকিও এতিয়া আৰু তাৰ অলিম্পিকৰ কাৰণে বা বেলেগ খেলৰ কাৰণে মই খেলৰ বিষয়ে ইমান নাজানো তথাপিও আৰু আগুৱাই যাওক বুলি ভাবিছোঁ ভাল লাগিছে যেতিয়া তাই বাহিৰত খেলিবলৈ গুচি যায় যেতিয়া খেল চাই থাকে কেন অন্য খেলৰ খেলবিলাক যেতিয়া চাই থাকে তেতিয়া কেনেকুৱা ধৰণৰ মনৰ অনুভৱ হয় তাই খেলটো চাই থাকিলে মোৰ দুফালে দুধাৰি চকুলৈ বুঢ়ে এনেই আন যেতিয়া গধুৰ বস্তু দাঙে তেতিয়াও বহুত বেয়া লাগে ইমান কষ্ট হৈছে ঘৰলৈ লৈ আহিম নেকি তেনেকুৱা এটা ভাৱ হয় মোৰ আমি তেখেতৰ পিতৃ আছে আমি আপোনাৰ পৰা এষাৰি জানিব বিচাৰিছোঁ আপুনি কি বৰ্তমান কেনেধৰণে আপোনাৰ পৰিয়াল পোহপাল দি আছে আৰু আপোনাৰ চোৱা কন্যাই যি সফলতা অৰ্জন কৰিলে যোৱা বিগত আচলতে নেশ্যনেল গেমছত আৰু যোৱাকালি চাকৰি এটা লাভ কৰিছে কি অনুভৱ আচলতে মোৰ মানে অনুভৱ মানে কি হয় মই ইমানকৈ নাজানো বা ক'ব মই টাউনত কাম চাম কৰি থওঁ হাজিৰা কৰোঁ ল'ৰা ছোৱালী তেনেকৈ দি আছোঁ আৰু পইচা পাতি খৰচা কিবা কিবি সেইটোৱে আৰু মোৰ এতিয়া চাকৰি এটা পালে মোৰ অলপ ভাল লাগিছে আৰু দুটকামান ৰেহাই হ'ব আৰু এতিয়া ছোৱালী জ্যেষ্ঠ কন্যা আৰু ঘৰত কোন কোন আছে এতিয়া বৰ্তমান এতিয়া মোৰ ছোৱালী তিনিজনী তাই ডাঙৰ তাৰপৰা মাজুজনী অলপ পঢ়ি আছে আৰু স্কুল গৈ আছে সৰুজনীও স্কুল গৈ আছে তাই মাক আমাৰ পাঁচটাই পৰিয়াল ভাল লাগিছে এতিয়া এতিয়া ভাল লাগিছে হয় এয়া বিপুল সোণোৱাল আৰু ৰেখা সোণোৱাল আৰু এখেতৰ লোকৰ জ্যেষ্ঠ কন্যা দীতিমণি সোণোৱাল আৰু দীতিমণি সোণোৱালৰ এই সফলতাই নিশ্চিতভাৱে আগন্তুক দিনত বিশেষকৈ যিসকল বা ক্ৰীড়াৰ লগত জড়িত যিসকল খেলুৱৈ সেই খেলুৱৈসকলৰ আচলতে তেওঁলোকৰ উৎসাহ উদ্যা আৰু উদ্যমিতা বৃদ্ধি কৰিব কাৰণ তেওঁলোক এই দীতিমণি সোণোৱালে কেৱল মাত্ৰ এয়া ৰাষ্ট্ৰীয় যি আচলতে খেলত তেওঁ সফলতা অৰ্জন কৰিছে তেখেতৰ এই যাত্ৰা সুদূৰ প্ৰসাৰী হওক আমিও জনাইছোঁ অভিনন্দন আৰু শুভাশা কাৰণ দীতিমণি সোণোৱালৰ এই যাত্ৰাৰ কেৱল মাত্ৰ আৰম্ভণি ইয়াৰ পিছত দীতিমণি সোণোৱালে ধেমাজিৰ আৰু বহুসংখ্যক খেলুৱৈ আছে তেওঁলোকৰ বাবেও আদৰ্শ হৈ ৰওক সমগ্ৰ অসমৰ লগতে ধেমাজি আদৰ্শ হৈ ৰওক আৰু অনাগত দিনত তাই তেওঁৰ সপোন যি পুহি ৰখা সপোন সফল হওক তাৰে আমি কামনা কৰিছোঁ আৰু নতুন যি প্ৰজন্ম নতুন প্ৰজন্মই আচলতে যি ক্ৰীড়া ক্ষেত্ৰত যিধৰণে পূৰ্বতে যিধৰণে আচলতে খেলৰ খেলি আচলতে কোনো ধৰণৰ বিশেষ সফলতা অৰ্জন কৰিব নোৱাৰি বুলি যিধৰণৰ এটা ধাৰণা আছিল সেয়া ধাৰণা যে এই বৰ্তমানৰ চৰকাৰখনৰ যি ক্ৰীড়া নীতিয়ে কিন্তু সেইসকল খেলুৱৈৰ মাজত হাঁহি বিৰিঙাবলৈ সক্ষম হৈছে আৰু দীতিমণি সোণোৱালেও যোৱাকালি ৰাজ্য মুখ্যমন্ত্ৰীগৰাকীৰ হাতৰ পৰা নিযুক্তিপত্ৰ লাভ কৰিছে আৰু শোণিতপুৰত তেওঁ অহা সোমবাৰলৈ তেওঁ কৰ্মত যোগদান কৰিব তাৰপিছতে তেওঁ পঞ্জাৱৰ পাটিয়ালাৰ NISলৈ ৰাওনা হ'ব।